আপোনালোক সকলোকে স্বাগতম জানালো। আশা কৰো মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছো। মই ইমান দিন ভিডিঅ' দিয়া নাই, মোৰ গাটো অলপ বেয়া হৈ আছে। আজি মই বনাইছো এয়া সুজিৰ লাড়ু আৰু বনাইছো মথ্ৰি। একেবাৰে সহজভাৱে বনাইছো, মই বনাইছো কথুৰি মিঠিৰে মথ্ৰি একেবাৰে সহজভাৱে আৰু বনাইছো সুজিৰ লাড়ু। আপোনালোকে যদি মোৰ চেনেলটো ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি। যিসকল ফ্ৰেণ্ডে মোৰ ইমান দিন চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। আগলৈ তেওঁলোক মোৰ এনেকুৱা ফ্ৰেণ্ডে হৈ থাকক, আৰু যিসকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। ইয়াতে মই লৈছোঁ সুজি এক বাতি, ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ, জ্বলাই ইয়াতে লৈছোঁ ঘি এচামুচ। এয়া মই ঘিখিনি মেল্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ মই ড্ৰাই ফ্ৰুটছ, ইয়াত আছে কাজু, খিচমিচ, বাদাম আৰু অলপ আছে পিষ্টা। এইখিনি মই ভাজি ল'ম 2-3 ছেকেণ্ডমান। এয়া মই গোটেইখিনি ভালদৰে ভাজি লৈছোঁ। যেতিয়াই ড্ৰাই ফ্ৰুটছ ভাজি লোৱা হয় তেতিয়া অলপ খাব ভাল লাগে। এয়া মই ড্ৰাই ফ্ৰুটছখিনি ভজা হৈ গ'ল, মই এতিয়া প্লেটখনত উঠাই ল'লোঁ। এয়া মোৰ ঘি আছিলে, ইয়াতে মই দিছোঁ সুজি এক বাতি। এয়া মই সুজি বাতি দি ল'লোঁ, দি মই 3 ছেকেণ্ডমান ভালদৰে সুজিখিনি ভাজি ল'ম। মই একেবাৰে কিন্তু ৰঙাকৈ নাভাজোঁ, মই বগাকৈয়ে ভাজিম। এয়া মই 3-4 ছেকেণ্ডমান ভালদৰে ভজা হৈ গ'ল, মই আৰু অলপ ভাজি লৈছোঁ। এয়া আকৌ 3 মিনিটমান ভালদৰে ভাজি ল'লোঁ, যেতিয়ালৈকে সুজিখিনি ভালদৰে অলপ ব্ৰাউনিছো নহয় অলপ বগাও নহয় মাজতে থাকে, সেনেকুৱাতে মই সুজিখিনি ভাজি ল'লোঁ। এয়া মোৰ সুজি ভাজি হৈ গ'ল, মই আকৌ 3 ছেকেণ্ডমান ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াতে মই লৈছোঁ শুকান নাৰিকল, এয়া ডেচিকেটেড কোকোনাট। এয়াও দিলোঁ এক বাতি, দি মই এইখিনিও 2-3 ছেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ। এয়া মই গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াত লৈছোঁ মই চেনি, ইয়াত দিছোঁ এক বাতি চেনি, দি মই আকৌ 3 ছেকেণ্ডমান ভালদৰে ভাজি লৈছোঁ। পাউডাৰ চেনিও দিব পাৰি, মই পাউডাৰ চেনি দিয়া নাই, মই এনেকুৱাকৈ দি দিছোঁ। দি মই গোটেইখিনি লৰাই দিলোঁ, লৰাই ইয়াতে লৈছোঁ গাখীৰৰ সৰ। এয়া মই এনেকুৱাকৈ থৈ দিওঁ গাখীৰৰ পৰা সৰবোৰ উঠাই, এয়া কিন্তু ঘিউ বনাব পাৰি। এয়া মই ইয়াৰে এক বাতিৰ মই আধা বাতি ইয়াতে দি দিম। মই কিন্তু ফ্ৰিজৰ পৰা উলিয়াই লগে লগে ইয়াতে দি দিছোঁ, সেইবাবে অলপ টান হৈ আছে। আগতে উলিয়াই থৈ দিলে টান হৈ নাথাকে, কোমলি যায়, মই পাহৰি গৈছিলোঁ, সেইবাবে মই এতিয়াই উলিয়াই লগে লগে ইয়াতে দি দিছোঁ। দি কিন্তু গেছটো মই ল' কৰি দিছোঁ, ল' ফ্লেমত গোটেইখিনি বস্তুৱে মই গলাই ল'লোঁ। লৈ ইয়াতে মই ড্ৰাই ফ্ৰুটছখিনিও দি দিছোঁ, দি মই আকৌ 3 ছেকেণ্ডমান ভালদৰে লৰাই দিছোঁ। এয়া মোৰ গোটেইখিনি লৰোৱা হৈ গ'ল। ইয়াত লৈছোঁ মই ইলাচি পাউডাৰ অলপ, ইয়াত আছে এচামুচ। এয়া মোৰ গোটেইখিনি লৰোৱা হৈ গ'ল, ইয়াত লৈছোঁ মই 2 চামুচ গাখীৰ, এয়া কিন্তু গৰু গাখীৰ, দি মই গোটেইখিনি আকৌ লৰাই দিছোঁ। এয়া মই গোটেইখিনি লৰাই দিছোঁ, এয়া মই লৰাই 3 ছেকেণ্ডমান ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ। এয়া মোৰ গোটেইখিনি মিক্স কৰা হৈ গ'ল, মই এতিয়া এনেকুৱাকৈ থৈ দিছোঁ। গেছটো কিন্তু মই বন্ধ কৰি থৈ দিছোঁ, এতিয়া বন্ধ কৰি মই আধা ঘণ্টামান পিছতহে লাড়ু বনাম। এয়া মই গেছটো বন্ধ কৰি দিছোঁ, এয়া মোৰ আধা ঘণ্টা হৈ গ'ল, মই এতিয়া এয়া লাড়ু বনাই
মগুতেখিনি মথ্ৰি দি দিছো দি মই এখিনিও 3 সেকেন্ড 4 সেকেন্ড মান এটা সৈ 3 সেকেন্ড হেনেকে গুতেখিনি ভাজি লম ইয়া মোৰ মথ্ৰি দিয়া হৈ গল ইয়া মোৰ মথ্ৰিখিনি এখিনিও ভালৰে ভাজি হৈ গল মই এখিনিও প্লেটখনত উলিয়াই ললোঁ